হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকি আফ্ৰিদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজিৰ পৰা প্ৰায় 4-5 মাহমানৰ আগত এটা কেছ হৈছিলে। নিশ্চয় আপোনালোকে জানে যে আমাৰ অসম পুলিচৰ যেতিয়া ৰিজাল্ট দিয়া নাছিলে, তেতিয়া আমি বহুখিনি ল'ৰা ছোৱালী আন্দোলন কৰিবলৈ ওলাই যোৱাৰ ফলতে আমাক এৰেষ্ট কৰিছিলে বা আমাক জেললৈ পঠাইছিলে। চ' সেই যি 13 দিনমান আমি জেল খাইছিলোঁ, মই মোৰ লগতে প্ৰায় 36টা ল'ৰা জেল খাইছিলে। বৰ্তমান তেওঁলোকৰ চাকৰি হ'লেই, 36টা প্ৰায় 34টামান চাকৰি হৈ গ'ল। চ' এই মোৰ যি অভিজ্ঞতাটো যে লকআপত প্ৰায় 7 দিনমান আছিলোঁ, সেই লকআপত কেনেকুৱা এটা অভিজ্ঞতা পালোঁ বা তাৰপিছতে জেললৈ আমাক পঠোৱা হ'ল, তাৰ জেলত কেনেকুৱা ধৰণৰ অভিজ্ঞতা পালোঁ, এইখিনি বস্তু মই ভাবিছোঁ যে শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত, যিহেতু এইখিনি বস্তু আপোনালোকে হয়তো বহুতে আজিলৈকে শুনাই নাই জেলৰ ভিতৰখন কেনেকুৱা হয় বা তাত কেনেকুৱা কেনেকুৱা মানুহ থাকে, কিমান মানুহ আছিলে বা আপোনাক যে ৰাখিছিলে যে আপুনি ক'ত আছিলে, কেনেকুৱা আছিলে, তাত খোৱা বোৱা কেনেকুৱা আছিলে বা থকা মেলা পানী চানী কেনেকুৱা ব্যৱস্থা। চ' এনেকুৱা ধৰণৰ হয়তো বহুতৰ মোৰ প্ৰশ্ন আহে। মই যিটো অভিজ্ঞতা পালোঁ সেইটো হয়তো বহুত খুব কম মানুহৰ সেনেকুৱা এটা অভিজ্ঞতা পায়, যিহেতু জেনেৰেলি যেতিয়া মানুহ এজন জেললৈ যায় তেতিয়া ডাঙৰ এটা ক্ৰাইম কৰি যায়, যিহেতু ডাঙৰ কিছুমান মাৰ্ডাৰ চাৰ্ডাৰ কিবা কিবি এনেকুৱা যিকোনো এটা ডাঙৰ ক্ৰাইম এটা কৰি যায়। সেই ক্ৰাইমটো কৰি যোৱাৰ ফলত কি হয়, তেওঁ যদি ভাবে যে মই ভাল হৈ যাম, এজন ভাল ব্যক্তি হৈ যাম, তেওঁক আজি সোমোৱাই দিলে, সোমোৱাই দিয়াৰ পিছত তেতিয়া ভিতৰত সোমোৱাই পেলাই তেওঁ তেতিয়া ধৰক আহিছে মোৰ যে মই ভাল এজন মানুহ হৈ যাম, কিন্তু তেওঁ সেই মানুহজন হ'বগৈ নোৱাৰেগৈ। কাৰণ কিয় কৈছোঁ চাওক, তেওঁ এবাৰ যেতিয়া ভিতৰত সোমাই যাব, তেওঁক যিহেতু ওলাবলৈ নিদিয়ে, তেওঁ হয়তো বহুত বছৰ বা যাৱজ্জীৱনো হয়তো কিছুমানক জেল দি দিয়ে, তেওঁ নিজকে মানে জীৱনটো যদি এটা ভাল মানুহ হিচাপে যদি থাকে মানে কটাম বুলি তেওঁ ভাবেও ন, তেতিয়া নোৱাৰে। কাৰণ বুজি পাইছে কিহৰ কাৰণে নোৱাৰে, কাৰণ তেওঁ অলৰেডি ক্ৰাইম হৈ গ'ল, তেওঁ অলৰেডি জেল হৈ গ'ল, সেইকাৰণে তেওঁ এজন ভাল ব্যক্তি হ'ব নোৱাৰে। কিন্তু এতিয়া আমি যিটো কেছত গৈছিলোঁ, আমি কেছত গৈছিলোঁ এনেকুৱা এটা কেছত গৈছিলোঁ যিটো আমি ধৰক 6 দিন থাকি ওলাই গুচি আহিলোঁ। আমাৰ সেনেকুৱা এটা ধৰক বেয়াও লগা নাছিলে, ইমান এটা বেয়া লগা এইকাৰণে নাছিলে কাৰণ আমি 37টা ল'ৰা একেলগে আছিলোঁ। যেতিয়া এটা সমনীয়া গোটেইখিনি একেলগে আছিল ন, জেলত আছিলোঁ যদিও সিমান এটা বেছি বেয়া লগা নাছিলে, লাগিছিলে বেয়া, সিমান এটা বেছি বেয়া লগা নাছিলে কাৰণ আমি সকলো একেলগে কথা বতৰা পাতি হাঁহি ধেমালি আছিলোঁ যিহেতু। চ' ইমান এটা বেয়া লগা নাছিলে। চ' মোৰ যি অভিজ্ঞতাখিনি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম যে আমাৰ লকআপত থকা অৱস্থাত কেনেকুৱা কেনেকুৱা, যিহেতু পাণবজাৰ থানাটো আছিলোঁ, তাৰপিছত পল্টন বজাৰ থানাত আহিলোঁ, কি কি হ'ল আমাৰ লগত, গোটেইখিনি কথা মই আজি ভাবিছোঁ যে শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত। চ' ভিডিঅ'টো ভালদৰে চাব, অলপ হ'লেও আপোনালোকে কিবা এটা বুজিব পাৰিব, যিহেতু আমি যিখিনি বস্তু সদায় দেখোঁ যেনেকুৱা কিছুমান বস্তু যে সাধাৰণ সহজ সৰলভাৱে কিছুমান মানুহ বস্তু দেখোঁ ন, পিছত বুজিব পাৰোঁ যে সহজ সৰল প্ৰত্যেকটো বস্তু সহজ সৰল নহয়, এইটো বস্তু আমি তাত ৰিয়েলাইজ কৰিব পাৰিছোঁ। তাত কিন্তু বহুত যে তাত যিহেতু যিমানবোৰ মানুহ আছিলে প্ৰত্যেকটোৱে এজন এজন মানে ক্ৰিমিনেলে, তেওঁ সকলোবোৰ ক্ৰিমিনেলে বুলি ক'ব লাগিব, চ' তেওঁলোকৰ নিজৰ যে এটা কেছতহে তেওঁলোকে আহি ইয়াত আছেহি। চ' মই প্ৰায় মানুহক সুধিছোঁ যে আপুনি কি কেছত আহিছে, কেনেকৈ আহিছে, কি হৈছিলে, এইখিনি মানুহ মই মানে তাত যেতিয়া বহিব দিয়ে ন, বহি থাকোঁ তেতিয়া মানে সুধি থাকোঁ, ইটোক সুধোঁ সিটোক সুধোঁ, কি কেছত আহিছে কি কেছত, এইখিনি কথা সুধোঁ মানে। আৰু মই প্ৰথম ষ্টাৰ্ট কৰিছোঁ যে পাণবজাৰ থানাৰ পৰা, যিহেতু আমাৰ পাণবজাৰ থানাতে ৰখা হৈছিলে। প্ৰথম আপোনালোকে জানে যে আমি অসম পুলিচৰ ৰিজাল্ট নিদিয়াৰ ফলতে আন্দোলন কৰিব গৈছিলোঁ, তাৰপিছতে মই আন্দোলন কৰিবই নাপালোঁ, বহি আছিলোঁ ভিতৰত, মানে গোটেইখিনি ল'ৰা ছোৱালী বহি আছিলে। তাৰপিছত কিছুমান ল'ৰা ছোৱালী যেতিয়া ট্ৰেইনত আহিছিলে, সিহঁতে আন্দোলন কৰাৰ ফলতে গোটেইখিনি ল'ৰা ছোৱালী ৰাখি দিলে, প্ৰায় 120টা ল'ৰা ছোৱালী আছিলে তেতিয়া, ল'ৰা ছোৱালী মিলে, ছোৱালীও আছিলে কেইজনীমান, 120টা ল'ৰা ছোৱালী তাত আছিলে থকাৰ ফলত। তাৰপিছতে ধৰক সেইদিনাখন এনেকৈ লাহে লাহে মানে ইটো সিটো কৰি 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 আন্ধাৰ কৰি পেলালে, মানে গধূলা হৈ গ'ল। গোল্লা হোৱা যোৱাৰ পিছত তাতে আমাক ধৰক প্ৰতিখন থানাতে ভগাই ভগাই দিয়া হ'ল, সেই 120টা যি ল'ৰা ছোৱালী গুৱাহাটীত যিমানখিনি থানা আছে ন, গোটেইখিনি থানালৈ কেইটামান কেইটামানকৈ ভগাই ভগাই দিলে। আমি যিখন থানা আছিলোঁ মানে পাণবজাৰ থানাত, প্ৰায় 11-12টামান ল'ৰা ৰাখিছে, বাকীকেইটা এনেকৈ গুচবোৰ থানাতে ভগাই দিলে। ভগাই দিয়াৰ পিছতে মানে গোটেই ৰাতি ধৰক আমাক সেই তাতে বহুৱাই ৰাখিছে, এৰেষ্ট কৰা নাই কিন্তু তেতিয়ালৈকে, আমি বহি আছিলোঁ, বহি থকা গোটেই ৰাতি মানে ধৰক উঠিছোঁ বহিছোঁ উঠিছোঁ বহিছোঁ সেনেকৈ পাৰ কৰিছোঁ, গোটেইটো ৰাতি সেনেকৈয়ে পাৰ কৰিছোঁ। তাৰপিছত মানে মনটো আৰু মানে যিটো মই সিহঁতক মই প্ৰথম লগ পাইছোঁ তেতিয়া, আমি আগতে সেনেকৈ ধৰক লগ চগ নাই, চ' তেতিয়া সিহঁতক প্ৰথম লগ পাইছোঁ তাত, পৱনে মই মনটো আমি গোটেইকেইটা একেলগে আছিলোঁ তেতিয়া, তাত প্ৰায় 12টামান আছিলে। তাৰপিছত যেতিয়া আমি বহুৱাই ৰাখিছে গোটেই ৰাতি বহি উঠি এনেকৈ থাকিলোঁ, থাকি পেলাই সেনেকৈয়ে ধৰক ৰাতিপুৱাই গ'ল আৰু, তাৰপিছত চাহ তাহ দিছে, সেই ৰুটি চুটি দিয়ে চাহ দিছে। তাৰপিছতে লাহে লাহে সেনেকৈয়ে ধৰক দিনটো কিবা কিবি প্ৰচিডিউ আমি বহি উঠি আছোঁ আৰু, সেনেকৈ থাকি থাকি তোমাৰ মানে দুপৰীয়া হৈছে, দুপৰীয়া হোৱাৰ সময়তে তেওঁলোকৰ গাড়ী আহিছে আমাক গোটেইখিনিক লৈ গৈছে পুলিচ হিচাপলৈ, মানে অসম মানে গুৱাহাটীত যিটো পুলিচ হিচাপ আছে তালৈ লৈ যোৱা হৈছে। লৈ যোৱাৰ পিছতে মানে এনেকুৱাকৈ ঘৰ বনোৱা আছে, যেনেকৈ আপোনালোকক এপইণ্টমেণ্ট লেটাৰ দিবলৈ যেনেকৈ ল'ৰা ছোৱালীখিনি বহুৱাই ৰাখিছিলে, ঠিক তেনেকৈ মানে চকী টকী পাৰি থৈছে। তাৰপিছত আমি গৈ পেলাই তাত বহিছোঁগৈ, বহাৰ পিছতে ধৰক অলপ সময় বহিছোঁ, বহি লোৱাৰ পিছতে অফিচাৰ কিছুমান আহিছে, ধৰক আমাৰ এ ডি জি পি ছাৰ হওক এনেকৈ কিছুমান আহিছে,
অহাৰ পিছতে তেওঁলোকে এখন লিষ্ট লৈ আহিছে, সেই লিষ্টখন মাতিছে, মাতি পেলাই প্ৰায় 36টামান মাতিছে। মাতি আমি তেতিয়ালৈকে গম নাপাওঁ যে কিহক মাতিছে, কাক মাতিছে। মাতাৰ পিছতে তেওঁলোক আমাক সেই, মই আছিলোঁ 36টাত, এটা ৰুমলৈ লৈ গ'ল, ভিতৰলৈ আমাৰ ওপৰ ফ্ল'ৰৰ এটা ৰুমলৈ লৈ গ'ল, তাত গৈ বহুৱাইছেগৈ। ভয়ছোঁ কিয় মাতি ইয়াত বহুৱালে, এটা মানে কনফাৰেন্স ৰুম হয়, সেই কনফাৰেন্স ৰুমটোত বহুৱাইছে। বহুৱাই লৈ পেলাই ভাবিছোঁ যে আমাক ইয়াত কিবা গালি দিব চাগে, আমাৰ স্পেচিয়েলি আমাৰ এইকেইজন চাগে, আমি কেমেৰা ফ্ৰণ্টত আহিছিলোঁ সেইকাৰণে আমাকেইটাক ভালকৈ গালি দিব, এইকাৰণে মাতিছে বুলি ভাবিছিলোঁ। তাৰপিছত তাত নিয়াৰ পিছতে তেওঁলোকে বিৰিয়ানী আনিছে, চিকেন বিৰিয়ানী, একদম মজাকৈ, একদম চিকেন বিৰিয়ানী আনিছে। প্ৰত্যেকটো এটা এটা চিকেন বিৰিয়ানী দিছে, তাৰপিছতে চিংৰা এটা এটা দিছে, পানী বটল এটা এটা দিছে, চবেই মানে ভাল লাগিছে। কি হয় মানে এতিয়া আমাক যাবগৈ দিব, এক খোৱাই বোৱাই মানে আমাক যে এক ৰাতি যে ৰাখিলে যে ইয়াত, সেইকাৰণে আমাক ভালকৈ খোৱাই বোৱাই আমাক পঠিয়াই দিব চাগে। আমি চবক সেনেকুৱা মানে ভাৱধাৰাবিলাক সেনেকুৱা আৰু। তাৰপিছতে যেতিয়া আমাৰ খাই বৈ কমপ্লিট হ'ল, তাৰপিছত ভিতৰৰ পৰা যেতিয়া আমি বাহিৰলৈ ওলাইছোঁ ন, বাহিৰলৈ ওলাই অহাৰ লগত লগত দুটা পুলিচে মোৰ দুখন হাতত ধৰিছে। যেতিয়া মই বোলো কি হ'ল, দুটা মোক কিয় ধৰি নানিছে, আকৌ মইতোতো খোজকাঢ়ি আহিছোঁ ন, মোৰতো এনেকুৱা নহয়। তো দুটাই যে দুখন হাতত মোক ধৰিছে, কি হ'ল মই ভাবিছোঁ। তাৰপিছত আহি পেলাই আমাক গাইড বহাই দিলে, তাৰপিছত বাকীখিনি বহি আছে, আমাৰ 36টা গাইড বহাইছে, বহাই পেলাই লৈ আহিল। তেতিয়া ধৰক অলপ অলপ লাহে লাহে গধুলা হ'ব ধৰিছে আৰু। তাৰপিছত লৈ আহিছোঁ, ভাবিছোঁ যে আমাক যিখন থানাত আছিলোঁ তাত নি পেলাই মোবাইল চোবাইল হেলমেট চেলমেট, যিহেতু মই বাইক লৈ গৈছিলোঁ, সেইখিনি দি পেলাই আমাক চাগে তাৰপৰা পঠিয়াব সেই বুলি, আমি তাৰপৰা যিহেতু তাত এৰেষ্ট কৰিছিলোঁ তাৰপৰা পঠিয়াব বুলি ভাবিছোঁ। তাৰপিছত নি পেলাই নি আছে, নি পেলাই সোমোৱাই দিলেগৈ কোৰ্টত। আমি ধৰক আচৰিত হৈ আছোঁ, কি হ'ল মানে কি কৰিব এতিয়া, যিহেতু জেনেৰেলি আমি দেখোঁ যে আন্দোলন যেতিয়া কোনোবা কৰিবলৈ যায় তেওঁলোকক ধৰক ৰাখিলেও ধৰক 24 ঘণ্টাৰ আগতে তেওঁলোকক উলিয়াই পঠিয়াই দিয়ে, ৰাখি পেলাই 12 ঘণ্টা বা অলপ সময় বহুৱাই পঠিয়াই দিয়ে। চ' আমি সেনেকৈ এটা ভাবি থৈছিলোঁ। তাৰপিছত তাত গৈ যেতিয়া আমাক কোৰ্টলৈ সোমোৱাই লৈ গ'ল, কোৰ্টত সোমোৱাই লগত যিটো আমাৰ জাজ আছে, জাজৰ ওচৰত লৈ গৈছে। আমি জেনেৰেলি কি দেখোঁ, যেতিয়া জাজে কি সোধে যে তোমাৰ ক্ৰাইম কি, আমি টিভিত এনেকুৱাকৈ দেখোঁ যে জাজে সোধে ক্ৰাইম কি তোমাৰ বা কি হৈছিলে এনেকুৱা কথা সোধে, কিন্তু আমাক জাজে কি সুধিলে, তবিয়ত ঠিকহে, তাৰপিছত কৈছে হাঁ ঠিকহে, বাছ জেল। হাঁ মানে চবকে সুধিছে তবিয়ত ঠিকহে, হাঁ ঠিকহে বুলি কৈছে জেল, এনেকুৱাকৈ লিখিছে। তাৰপিছতে মানে লিখিলে, তাৰপিছত আমি মানে মাথা বেয়া হৈ গৈছে, কি হ'ব এতিয়া, কিছুমানে কৈছে যে 3 মাহ খাটাং জেল খাব লাগিব, কি হ'ব এতিয়া কি হ'ব এতিয়া, এনেকৈ কৈ আছে। তাৰপিছত তাৰপৰা মানে কি কৰিলে, আমাৰ 9টা ল'ৰাক পঠিয়ালে পাণবজাৰ থানাত, মানে গুৱাহাটী সেই 37টা যি আছিলোঁ, সেই 37টাক কি কৰিলে, প্ৰতিখন থানাতে 9টা 9টাকৈ মানকৈ ভগাই দিলে, গুৱাহাটীত যিকেইখন থানা আছে লকআপত ৰাখিবৰ কাৰণে। তাৰপিছতে বাকী যিবোৰ ল'ৰা ছোৱালী আছিলে সিহঁতক কি কৰিলে, ঘৰলৈ পঠিয়াই দিলে, মোবাইল দিয়া নাই সিহঁতক। তাৰপিছতে আমাক যেতিয়া তাত ৰাখিলে, ৰাখি লোৱাৰ পিছতে আমাক পাণবজাৰ থানাত ৰাখিলে, তাত তেতিয়া আমাৰ এৰেষ্ট কৰিছে ধৰক, লগাৰ অভিযোগ সোমাইছে। কিন্তু আমি যিকেইদিন থাকিলোঁ ন, আমি মানে পাণবজাৰ থানাত আছিলোঁ, থানাত পুলিচখিনিক কৈছোঁ যে আমি ছাৰ ক্ৰিমিনেল, সেনেকুৱা ক্ৰিমিনেল নহয়, আমাক মানে হেণ্ডকাপ নিপিন্ধাব, এই যে হেণ্ডকাপ পিন্ধাই যে আমাক, যে আমাক হেণ্ডকাপ পিন্ধোৱা নাই। তা বাকী যিখিনি ভৰলু থানাত আছিলে কেইটামান, সিহঁতক হেণ্ডকাপ পিন্ধাই পিনে লৈ আহে। কেতিয়া আমাক যিহেতু প্ৰত্যেক দিনাখন যেতিয়া আপোনাক লগাবত ৰাখে, প্ৰত্যেক দিনাখন মেডিকেললৈ লৈ যায়, মানে মানুহজন সুস্থ আছে নাই মেডিকেল লৈ যায়। জেনেৰেলি যেতিয়া কোনোবা আহে মানুহ মানে চোৰ ডকাইত কিবা কিবি, সিহঁতক ডেইলি মানে মেডিকেল কৰাব লাগে, মানে যি যোনে নাহক ডেইলি মেডিকেল কৰাব লাগে। চ' ঠিক তেনেকৈ মেডিকেল কৰাব নিওঁতে সিহঁতক মানে হেণ্ডকাপ পিন্ধাই নিয়ে, আমাক ধৰক হেণ্ডকাপ নিপিন্ধে, ডাইৰেক্ট গাড়ী তেনেকৈ লৈ গুচি যায়। চ' এই যি পাণবজাৰ থানাত আছিলোঁ তাত মানে এনেকুৱা আছিলে যে লগাবৰ ভিতৰত আন্ধা গোঠা, এটা লাইট এটা আছিল একদম ডিম লাইট, অকণমান কণকৈ জ্বলে, তাতে মানে দিনটো ঘূৰা ফুৰি কৰি থাকোঁ, ইটো সিটো কৰি থাকোঁ, এনেকৈ ঘূৰি পকি থাকোঁ, লগৰকেইটাই কান্দি থাকে, মানে ধৰক গোটেইখিনি কান্দিছে, চবেই কান্দি থাকে, মানে আমি, মোৰ ধৰক সেনেকৈ ইমান এটা কান্দা নাছিলোঁ বাৰু, মোৰ ধৰক এইকাৰণে কান্দা নাছিলোঁ কাৰণ চবেই ডাঙৰ বুলি ভাবি লয়। চ' সেইকাৰণে মই মানে ভাঙি পৰা নাছিলোঁ, মই ভাঙি পৰাৰ লগত লগত সিহঁতকেইটা আৰু ভাঙি পৰিব সেইকাৰণে মানে। তাৰপিছত কি হ'ল, লাহে লাহে মানে এনেকুৱা হৈছে, ঘৰৰ মানুহে তেতিয়ালৈকে গমেই নাপায় যে এদিন দুদিন হৈ গ'ল, গমেই নাপায়। আৰু তাৰপিছতে যেতিয়া তাতে আছিলোঁ, মানে ৰুমটো এনেকুৱা ধৰক একদম সৰু ৰুম, আপুনি তাতে খালি ঘূৰা পকা ইফালে গৈছোঁ ইফালে গৈছোঁ এনেকৈ এনেকৈ এনেকৈ। তাৰপিছত লাহে লাহে ইটো ঘৰ মানুহ আহিছে, সিটো ঘৰ মানুহ আহিছে, এনেকৈ খবৰ ল'লোঁ আহিছে, যেতিয়াতো নিউজত গম পাই গ'ল ন চবেই, তেতিয়া ইটো ঘৰ মানুহ সিটো ঘৰ মানুহ যেতিয়া সেনেকৈ আহিছে, অহাৰ পিছত তেতিয়া ধৰক গম পাইছে, তেতিয়া চবৰে ধৰক চকু পানী ওলাইছে, মোৰ ওলাইছে তেতিয়া, কাৰণ কিয় মোৰ কাৰণে আজি মাহঁত জেললৈ আহিবলগীয়া হ'ল, লকআপলৈ আহিবলগীয়া হ'ল, এনেকুৱা এটা ভাৱত বেয়া লাগিছে, যিহেতু জিন্দেগীত কেতিয়াও এনেকৈ যোৱা নাছিলোঁ, ক'তো যোৱা নাছিলোঁ, সেইকাৰণে বহুত বেয়া লাগিছে। চ' তাতে আমি প্ৰায়
ছদিনমান সেই পাণবজাৰ থানাতে সেনেকৈ উঠা বহা উঠা বহা কৰি আছিলোঁ। ধৰক খোৱা বোৱাটো সেনেকৈ বেয়া দিয়া নাছিলে, মানে যিহেতু তাত মানে এনেকুৱা কেদিক যেনেকৈ দিয়ে সেনেকৈ দিয়া নাছিলে, আমাৰ হোটেলৰ পৰা আনি দিয়ে। যিহেতু মোৰ পইচা কেইটামান আছিলে, পইচা যিহেতু চবৰে জমা দিব দিয়ে ন, মোৰ পইচা কেইটামান সৰহকৈ আছিলে, বাকী কেইটামানৰ চবৰে কেইটামান কেইটামান পইচা আছিলে। চ' মোৰ পইচাকেইটা যিহেতু তাত দিয়া আছিলে, মই আমি কওঁ যে কিবা ভাল বস্তু আনি দিয়ক আমাক, মোৰ পইচা পাই দি দিয়ক, সিহঁতক দিব নিদিওঁ, যে আপোনালোকৰ পইচা দিব নালাগে, মোৰ পইচা পাই দিয়ক, কিবা ভাল আনি দিয়ক আমাৰ গোটেইকেইটাৰ কাৰণে। ঠিক তেনেকৈ সিহঁতে অলপ ভাল বস্তু আনি দিয়ে, যিহেতু এটা কেদি হিচাপত নহয় আৰু, ধৰক চবেই জানে ন আমাৰ সেইকো সেনেকৈ দোষ নাই বুলি। চ' ইটো সিটো ভালেই আনি দিয়ে, আনি দিয়াৰ পিছত আমি খাওঁ। তাৰপিছত সেনেকৈ ধৰক মানে প্ৰায় 5 দিনমান গ'ল, 5 দিনমান যোৱাৰ পিছতে তাৰপিছত কি কৰিলে, আমাৰ যিহেতু 9টা আছিলে, ঠিক আছে, সেই 9টাৰ ভিতৰত প্ৰায় দুটাক আমাৰ দুটাক ৰাখি 3টা ৰাখি পেলাই বাকীকেইটাক পঠিয়াই দিলে আকৌ জেললৈ পঠিয়াই, তেওঁক প্ৰেৰণ কৰি দিলে গুৱাহাটী লখৰা চেণ্ট্ৰেল জেললৈ প্ৰেৰণ কৰি দিলে। আমি মই পৱন জিতুমণি আমাৰ 3টাক ৰাখি দিলে। জিতুমণি প্ৰথমতে বেলেগত আছিলে, তাৰপিছত তাকো আমালৈ লৈ আহিলে, সিও আহি থাকিলে। তাৰপিছত আমি যে থাকিলে একো থাকিলে, আমি দুদিন ক'ত থাকিলোঁ জানা, পাণবজাৰ থানাত, চৰি পল্টন বজাৰ থানাত। আৰু পাণবজাৰ থানাখন মানে যথেষ্ট ভালেই, মানে তেওঁ তাত বস্তুবিলাক ভালেই, মানে থকা সুবিধাটো অকণ ভালেই আৰু, শুবলটো মাটিতে মাটিতে লাগিব বা কাপোৰখন পৰা থাকে। কিন্তু যিখন আমি তাৰপিছত গ'লোঁ, যিখন আমাৰ সেই থানাত গ'লোঁ, পল্টন বজাৰ থানাত, মানে এনেকুৱা বেয়া নহয় কি ক'ম আৰু, মানে ভৰিখন আপুনি একদম ৰুম একেবাৰে সৰু, পাণবজাৰ থানাটো সৰু কিন্তু ইমান সৰু নহয়, কিন্তু যিটো মানে পল্টন বজাৰ থানাত একদম সৰু ৰুম, মানে এনেকুৱা ৰুম নহয় একদম সৰু, ভৰিখন ভালকৈ মেলিলে ইফালে ৱালত লাগি যায়। আৰু যিটো লেট্ৰিনটো আছে, যিটো ৰুমটো লগতে লেট্ৰিনটো, সেই একেখন দৰ্জা, দৰ্জাখন খুলিলে লেট্ৰিনটো, তাৰমানে আৰু লেট্ৰিনটো কেনেকুৱা জানেনে, লেট্ৰিনটো যিখন দৰ্জাখন আছে ন, দৰ্জাখন আধা এনেই ভঙা, মানে আপুনি কোনো কাৰণত ধৰক মানে যদি লেট্ৰিনত বহে আপোনাৰ বাহিৰৰ পৰা ধুনীয়াকৈ দেখা যায় আপুনি লেট্ৰিনত বহিছে বুলি, এনেকুৱা মানে এনেইটো আপুনি জানে এনে গিল থাকে, গিলৰ ভিতৰৰ পৰা ধুনীয়াকৈ দেখা যায় বহিছে লেট্ৰিনত, মানে আৰু সেইকেইটা ৰুমত মানে লাইটো নাই, কোনোবাই লাইনত লাগি মৰি যাব পাৰে ন, সেইকাৰণে লাইট চাইট একো নাই, ফেন চেন নাই, লাইট নাই, একো নাই। আৰু মানে তাত কম্বল যিখিনি আছে একদম এনেকুৱা গোন্ধ মানে থাকিব নোৱাৰি এনেকুৱা, কিন্তু সেয়া কম্বল ল'বলগীয়া আছে, কাৰণ কিয় জানে, যেতিয়া আমি শুই থাকোঁ ন এনেকৈ মাৰি দিলে 5টা 6টা মহ মৰি যায়, এনেকুৱা মহ, মানে মহে মহ, এনেকুৱা এটা পৰিস্থিতি, ধৰক মহকে মানে মাৰিলে মৰি যায়, সেইখনকে ধৰক এনেকৈ মুখত ল'বলগীয়া আছে, উপায় নাই। আৰু এনেকৈ মানে কি হয়, আমাক যিহেতু ঠোঙাত আনি আনি ভাত দিয়ে ন, ভাত দিয়াৰ পিছতে আমি ভাতখিনি যিখিনি পাওঁ খাওঁ, খাই নেখাই পেলাই ওচৰতে থৈ দিবলগীয়া হয় তেওঁলোকৰ ৰাতিপুৱা আহে নিবলৈ কাৰণে। চ' ওচৰতে যে থৈ দিওঁ ন, মই দেখিছোঁ এনেকুৱা মস্ত চিকা, আমি যে এটা সঞ্জু ফিল্মখন চাইছিলে আপোনালোকে, এই সঞ্জু ফিল্মখনত যে সঞ্জুৱে দেখাই যায় যে চিকা টিকা জেলৰ ভিতৰত, সেইবিলাক মিছা কথা নহয় একচুৱেলি, যেনে তাৰপিছত মই দেখিছোঁ যে এনেকৈ ওচৰতে আহি ওচৰ ওচৰ এইডাল এডাল চিকা, ডাঙৰ ডাঙৰ যে নিগনি চিকা এনেকুৱা এনেকুৱা ঘূৰি ফুৰে ওচৰতে, একে মানে ভৰিত পি পি আই আছে, মই দেখাইছোঁ কি পি পি আই আছে, মানে ভৰিখন সু হৈ আছে কি বোলো, তাৰপিছত চিকা এটা, সেই মানে এনেকুৱা এটা পৰিস্থিতি দেই, মানে একদম বেয়া পৰিস্থিতি, আৰু একদম মানে আন্ধাৰ কোঠা গোন্ধ, মানে একে বহুত কষ্টত আছোঁ বুলি, মানে সেই 7 দিন লগাব দি আছিলোঁ ন, 7 দিন মানে 7 বছৰো বেছি লাগিছিলে, এনেকুৱা লাগিছিলে সেই 7 দিন লগাবত থাকোঁতে, মানে চকু একে চকু পানী ওলাই গৈছে আৰু, এনেকুৱা এটা বেয়া মানে অৱস্থা হৈ গৈছে তাত থাকি, যিহেতু অনুতে আমি ঘূৰি ফুৰা ল'ৰা ছোৱালী বা অনুতে মোবাইল চোবাইল চলাই থকা মানুহ, কিন্তু তাত এনেকুৱা হৈছিলে যে তাত এনেকুৱা একো চুব পৰা নাই বা একো এটা আমি গমো পোৱা নাই, সেনেকুৱা কি কৰোঁ, তাত বহি থাকোঁ, বহি বহি চাই থাকোঁ, যে তাত যিহেতু থানাত যেতিয়া আছিলোঁ বিভিন্ন কেছবোৰ আহি থাকে ন, ইটো কয় মোৰ আমুক কেছ, মোৰ ল'ৰাটো আম পলাই গ'ল, মোৰ ল'ৰাটো আমুক হ'ল তামুক হ'ল, কেছ হ'ল, কাজিয়া হ'ল, এইবিলাক আহিলে সেইবিলাকে চাই থাকোঁ, কা কি হ'ল কেনেকৈ হ'ল, সেইবিলাক মানে সেইবিলাকে চাই থাকোঁ বস্তুবিলাক, আৰুনো কৰিম কি, আৰু টিভি এটা আছে জুবি জুবি, এনেকৈ টিভিটো মাজে মাজে চাই থাকোঁ, নিউজ চলি থাকে এনেকৈ মাজে মাজে চাই থাকোঁ, আমাৰ কথা কিবা কৈছে নেকি এনেকৈ ভাবি থাকোঁ। তাৰপিছত যেতিয়া 7 দিন হৈ গ'ল, 7 দিন হোৱাৰ পিছতে আমাকো সেই চেণ্ট্ৰেল জেললৈ পঠিয়াই দিলে, গুৱাহাটী লখৰাত আছে। তাৰপিছত মানে আমি অলপ হেপ্পি আছিলোঁ যে চবেই কৈছিল যে লকআপত থাকি জেলে বেছি ভাল, চবেই এনেকুৱাকৈ কৈছে, কিন্তু যেতিয়া জেলত সোমাইছোঁ ভিতৰলৈ, সোমাওঁতে লিখা আছে যে মোৰ এনেকৈ মস্ত বোৰ্ড এখন মোৰ আছে ভিতৰলৈ সোমাই যাওঁতে, যে মই যি ভুল কৰিলোঁ কৰিলোঁ, আজিৰ পৰা এখন নতুন জিন্দগী আৰম্ভ কৰিছোঁ বুলি এনেকৈ মস্ত এখন বোৰ্ড লিখি আছে। সেই বোৰ্ডখন দেখিয়ে মানে আচৰিত হৈছোঁ, কি হ'ব এতিয়া, বেলেগ জিন্দগী নিচিনা, ভিতৰলৈ সোমাই গৈছোঁ। ধৰক সোমাই যোৱাৰ পিছত অভিজ্ঞতাটো মানে এনেকুৱা যে কি হৈছে, তাৰপিছত যিজন জেলাৰ আছিলে, মাতটো মানে আমি যে দেখোঁ যে একদম বহুত গপচ মাত, একদম এনেকুৱা মানে জেলাৰটো একদম পূৰা গপচত মাত, কি কৰ সুধিছে, কি কৰিব পাৰিবি, কি কৰ কি কৰিব পাৰিবি, বোলো ছাৰ মই ইউটিউবৰ ভিডিঅ' চিডিঅ' বনাওঁ, কৈছে এনেকৈ এনেকৈ ক'লোঁ আৰু। তাৰপিছতে আমাক কম্বল এখন এখন দিলে,
কমলাখনখন নি বোলো আমাৰ আমি কৈছোঁ যে ছাৰ আমাক আমাৰ লগৰকেইটাৰ লগত একেলগে ৰাখিব, কিন্তু আমাৰ লগৰকেইটাক অলৰেডি আমাৰ থাকি আগতে যিহেতু সিহঁতক লকআপত ৰাখিলেগৈ। তাৰপিছত তাত নিয়াৰ পিছতে প্ৰথমে কোৱাৰেণ্টাইনত ৰাখে। কোৱাৰেণ্টাইনত আমাৰ আপোনাৰ ধৰক কিছুমান বহুত দুষ্ট থাকে ন, প্ৰথমতে উলিয়াই নিদিয়ে, তাৰমানে কোৱাৰেণ্টাইনত মানে আপুনি ভিতৰৰ পৰা বাহিৰলৈ উলিয়াব নোৱাৰিব, চব চাইডে গ্ৰিল আছে সেনেকুৱা ৰুম। তাত আমাৰ ৰাখিছিলে কোৱাৰেণ্টাইনত, আমি গৈ পেলাই কোৱাৰেণ্টাইনত আছোঁগৈ প্ৰায় তাতে আপোনাৰ 4 দিনমান ৰাখে, 4 দিন নে 5 দিনমান ৰাখে কোৱাৰেণ্টাইনত। কোৱাৰেণ্টাইনত মানে সেই ভিতৰতে চব বস্তুখিনি মানে খোৱা, তাতে জেলৰ ভিতৰত যিটো খাদ্যটো মই প্ৰথম দিনাখন মই টেষ্ট কৰি চাম আজি জেলৰ ভাত কেনেকুৱা। জেলৰ ভাতটো মানে কেনেকুৱা, ভাতটো থলথলীয়াকৈ ভাতেই, কিন্তু তৰকাৰী যিটো দালিটো, দালিটো অকল পানী দেখা পাব, মানে মছলা ইউজেই নকৰে তেওঁলোকে। আৰু যিটো চব্জিটো, চব্জিটো দালি নিচিনা একদম পানী, মানে তাই মছলা ইউজ নকৰে যাতে কাৰো বেমাৰ আজাৰ নহওক সেনেকুৱা কাৰণেও। আৰু ৰাতিপুৱা সময়ত কি দিয়ে জানেনে, ৰাতিপুৱা সময়ত ৰুটি এটা দিয়ে, মাজতে মিঠৈ অকণমান দিয়ে, এইয়া কি বুলি কয় মানে অকণমান ইমানকণমান মিঠৈ দিব, এটা ৰুটি দিয়ে, অকল এটা ৰুটি। কি কি দিয়ে মই কৈছোঁ শুনক, ৰাতিপুৱা সময়ত তেওঁলোকে কি কয়, ৰাতিপুৱা এটা ৰুটি দিব, মাজতে মিঠৈ অকণমান দিব, সেইটো একদম ৰাতিপুৱা সোনকালে দিব। সেইটো দিয়াৰ পিছতে চাহ অকণ দিয়ে, সেয়া চাহ কোনো মই আজিলৈকে নেখাই খাই নেপালোঁ, চাহো দিয়ে। চ' সেই সেইকণ খোৱাৰ পিছতে তাৰপিছত 10টা বজাত দিব ভাত, 10টা বজাত ভাত দিব। ভাতটো কেনেকুৱা মই ক'লোৱে যে একদম পানী পানী ভাত দিব, ভাতটো অলপ মানে থলথলীয়া হ'লেও ধৰক হেৰিটো দিব, দালিটোৱে চব্জিটোৱে যদি লৈ লৈ থলে, মই প্ৰথম দিনাখন খাই চাইছোঁ কেনেকুৱা লাগে, একো সোৱাদ চোৱাদ একো নাই, মানে সেয়া ভাত খাই আপুনি জীয়াই থাকিব নোৱাৰিব এনেকুৱা। কিন্তু তাতে মছবুৰি খাবলগীয়া হৈ যায়, কি খাব এতিয়া নহ'লে। তাৰপিছতে প্ৰথম দিনাখন খালোঁ, খোৱাৰ পিছতে মানে কি দিয়ে ভাতৰ টাইমটো কেনেকুৱা জানে, ৰাতিপুৱা ৰুটি এটা দিলে, তাৰপিছত 10টা বজাত ভাত দিলে, আকৌ 4টা বজাত ভাত দিলে, তাৰপিছত আৰু একো নিদিয়ে, ৰাতি একো নাই। সেই 4টা বজাত ভাত খালে খালে, নেখালে নাই, যদি খালে খালে, নেখালে নাই, আৰু নিদিয়ে, আকৌ নেক্সট ডে ৰাতিপুৱা আকৌ ৰুটি এটা দিব, এনেকুৱা তাৰমানে তাত সেইটোৱে ৰুল তাত চলে, ৰাতি দিয়া দি নাই একো। আৰু সন্ধিয়া হ'লে 6টা বজাত লগৰ লগত তেওঁলোকে হুইচেল বজাব, লগৰ লগত প্ৰত্যেকটো ৰুমত লকআপত সোমোৱাই সোমোৱাই তলা মাৰি মাৰি দিয়ে তেওঁলোকে। সেইটো ডেইলি তেওঁলোকৰ ৰুটিন, মানে ধৰক ৰাতিপুৱা সোনকালে 6টা বাজিলে তেওঁলোকে লকআপ খুলি দিয়ে, চব বাহিৰলৈ ওলাই যায়, যোন য'লৈ যায় যা, তাৰপিছত আকৌ যেতিয়া 6টা বাজিব সন্ধিয়া, আকৌ আহি পেলাই লকআপ মাৰি দিয়ে, আকৌ চব ভিতৰত সোমোৱাই দিয়ে, মানে গৰু যেনেকৈ ৰাতিপুৱা উলিয়াই দিয়ে, আকৌ গৰু আকৌ ৰাতিপুৱা সোমোৱাই দিয়ে, তলা মাৰি দিয়ে, সেনেকুৱা মানে লকআপত ছদিন ৰাখিলে। ছদিনটো থাকোঁ যি 5 দিনমান আছিলোঁ ন, তেতিয়া সিমান এটা ন 4 দিনমান আছিলে আমি এয়া কোৱাৰেণ্টাইনত, ইমান এটা কষ্ট হোৱা নাছিলে, হৈছিল যদিও ধৰক আমি তাৰ ভিতৰতে ঘূৰাঘূৰি কৰি আছিলোঁ, ইটো সিটো কৰি আছিলোঁ। কিন্তু তাৰপিছত যেতিয়া আমাক ৰুমলৈ দি দিলে, মানে যেতিয়া লকআপৰ পৰা মানে কোৱাৰেণ্টাইনৰ পৰা উলিয়াই যেতিয়া আমাক ৰুমলৈ দি দিলে, ৰুমটোত মানে কি কেপাচিটি হৈছে 30টা, ধৰক 30টা মানুহ শুব পাৰে সেইটো ৰুমত। কিন্তু সেই মানুহটো তাত শুছে মানে শুবলৈ দিছে কেইটা জানে, 70টা আছে, 70টা মানে ৰাতি এনেকুৱা হৈছে। প্ৰথম কেইদিনটো ঠিকে আছিলে বাৰু, তাত অলপ বহল বহল আছিলে, তাত শুব পোৱা গৈছিলে। তাৰপিছত যেতিয়া আমাৰ ইয়াত দি দিলে, ৰুমত দি দিলে, ৰুমত দি মানে আপুনি শুব শুব জেগা নাই, ঠিক আছে। মই তাৰপিছত কি হ'ল, এনেকৈ শুছোঁ যে ৰাতি এনেকৈ শুবলগীয়া আছে, এনেকৈ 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 দিব নোৱাৰি, মানে এনেকুৱা ভিৰ, আকৌ এনেকৈ এবাৰ দিলোঁ, এনেকৈ শুছোঁ, তাৰপিছত এনেকৈ দিব নোৱাৰা হ'লোঁ, এনেকুৱা এটা পৰিস্থিতি হৈ গৈছে তাৰমানে তাত। মানে ইমান এটা হেৰি যে হ, মানে মানুহ ইমান এটা ৰুমত ধৰক মাটিত শুলেও 30টা 35টা মানুহ ধৰক শুব পাৰে ভালকৈ, কিন্তু তাত 70টা যেতিয়া ৰাখিছে, মানে কেনেকুৱা হেঁচা ঠেলাকৈ শুইছে। আৰু ৰাতি দুজনটো বাথৰুমত বহি আছে, শুব জেগা নাই, ভৰি দিব জেগা নাই, বাথৰুমটোত বহি আছে গোটেই ৰাতি, জিতুমণিয়ে এটা লগত সলাই সলাই শুছে, আধা ৰাতি সি এটাই শুছে, আধা ৰাতি জিতুমণি শুছে, আধা ৰাতি আকৌ তাক শুব দি পেলাই জিতুমণি বহি আছে বাথৰুমৰ ওচৰত, এনেকৈ এনেকৈ মানে তেওঁলোকে ধৰক শুইছে। আৰু মই শুই থাকোঁতে মানে মই যেতিয়া ৰুমত থাকোঁ ন, ৰুমটোত এনেকুৱা ন, আমি ভাবোঁ যে জেলৰ ভিতৰত বহুত ষ্ট্ৰিক্ট, তাত মানে কি অনু টাইম বি যে খায় যে পাত বি, গোন্ধত আপুনি উশাহ ল'ব নোৱাৰিব, এনেকুৱা অৱস্থা হৈ গৈছিলে তাত, মানে নন ষ্টপ বি খাই থাকে খাই থাকে। এই মানে পাতটো যে কাটি কাটি যে বনাই যে বিটো যে, সেইটো অনু টাইম খাই থাকে, আপুনি মানে উশাহ ল'ব নোৱাৰিব, এনেকুৱা এটা অৱস্থা হৈ যায় তাতে। কিছুমানে এটা আছে, মই ড্ৰাগছ লওঁ দেখিছোঁ একদম জেলৰ ভিতৰত, ভাবি চাওক জেলৰ ভিতৰতো ড্ৰাগছ লৈছে, চাওক কেনেকৈ ক'ৰপৰা আনি কেনেকৈ ল'লে সেয়া নাজানো বাৰু। সিহঁত ৰেগুলাৰ নিচিনা মানে সেইটো যিটোৱে লৈ থকা মই দেখিছিলোঁ, সি পিছত গম পাইছোঁ যে সি ধৰক 21 তাৰিখৰ পৰা জেলৰ পৰা ওলাইছে, তাৰপিছত কেতিয়া মাৰ্চি এখন চু কৰিছে, আকৌ 23 তাৰিখে জেলত সোমাইছে, সেনেকুৱা এটা ল'ৰা মানে চব প্ৰায়ভাগ সেনেকুৱাই। আমি আমি কি খাবলগীয়া হৈছিলে তাত, ধৰক এই যিবোৰ ভাতবোৰ, মইতো ভাতেই খোৱা নাছিলোঁ, মই তাত প্ৰায় 6 দিনমান আছিলোঁ ন, 6 দিনত মই এসাঁজ ভাত খাইছোঁ দিনত, আৰু এদিন দিছিল কণী দুটা দিছিল ন, সেইদিনাখন ভাত খাইছিলোঁ, তাৰ বাহিৰে মই এদিনো ভাত খোৱা নাই। এনেই ধৰক চিঙৰা খাওঁ কিবা খাওঁ, তাত প্ৰায় হোটেলো আছে, তাত চিঙৰা বেচে কিবা বেচে, এনেকুৱা এনেকুৱা জেলেবি তেলেবি এনেকৈ বেচে ন, সেনেকুৱা কিবাকিবি খাই পেলাই সেনেকৈ থাকি যাওঁ, মানে
সেনেকেই আছোঁ মানে, সেইকাৰণে লেটিনো কৰিব পৰা নাই। মই 6 দিনত প্ৰায় এদিন লেটিন কৰিব গৈছোঁ, গা ধুইছোঁ এদিনে, আহা আগদিনাখন গা ধুইছোঁ, আৰু সেনে গা ধুব জেগা নাই, পানী মানে 2 ঘণ্টাৰ কাৰণে আহে, যিমানগাল মানুহ গা ধুব নহয়, আৰু যিদিনাখন গা ধুইছোঁ একেলগে 3টা একেলগে দিছোঁ, মই 3টা একেলগে সোমাই দিছোঁ, এনেকুৱা এটা পৰিস্থিতি নে তাত। তাত জেগাখিনি কিন্তু মানে সেনেকুৱা বেয়া নহয়, ভালে আছে, তাত ধৰক পাৰ্কৰ নিচিনা বনাই থোৱা আছে, কিন্তু মানে পাৰ্কৰ নিচিনা যেনেকৈ আমাৰ জেনেৰেল পাৰ্কবোৰ সেনেকুৱাকৈ বনাই আছে, ভালকৈ বনোৱা আছে, মানে আপুনি ধৰক ৰাতিপুৱা ওলাই গ'ল ন, ঘূৰি ফুৱাওক আৰু দিনটো মানে ক'ত ঘূৰি ফুৰি ঘূৰি ফুৰক, গধূলা সোমালেই হ'ল, এনেকুৱা মানে সেনেকুৱাই আৰু বস্তুটো, মানে মেণ্টেলি প্ৰেছাৰ এটা থাকে যে মই জেলত আছোঁ, একদম বহুত দুখ লাগি থাকে। আৰু যেতিয়া আমাৰ ক্ৰমান্বয়ে লাষ্টৰ 5 দিনমান আমাৰ হৈ গ'ল, তাত যিহেতু জেলত আমি 6 দিনমান আছিলোঁ, হে 5 দিনৰ দিনাখন আমাৰ, আমি চবেই নহয় না, 4 দিনৰ দিনাখন আমি যেতিয়া তাত আছিলোঁ, আমি কাণ পাতি থাকোঁ, তাৰ ভিতৰতে বহুত ডাঙৰ এটা এৰিয়াত, আমি জেনেৰেলি আমি টিভিত দেখিছিলোঁ, যে টিভিত আমি কি দেখিছিলোঁ যে জেলৰ ভিতৰত পাথৰ ভাঙি থকা দেখোঁ, জেলৰ ভিতৰত আমি চাকি পিছতে এনেকৈ কয় ন, সেইবিলাক সেনেকুৱা একো দেখা নাছিলোঁ, মানে আছে যদিও তেওঁলোকে যাৱজ্জীৱন যিবোৰ জেল আছিলে, জেল খাই সিহঁতে সেইবিলাক কৰে আৰু তেওঁলোকক কিবা এটা দৰমহাও দিয়ে। চ' মানে কি হ'ল, আমি যেতিয়া আমাৰ 4 দিনমান হ'ল, 4 দিনমান হোৱাৰ পিছতে আমি মানে একদম বহুত কষ্ট পাইছোঁ আৰু, ঘৰলৈ গুচি যাওঁ ঘৰলৈ গুচি যাওঁ এনেকুৱা লাগিছে। তাৰপিছত মানে কি হয়, তাত এটা বহুত ডাঙৰ এৰিয়া ন, মাজে মাজে মাইক লগোৱা আছে, মাইকত মানে মাতি থাকে, বা আমুকৰ নাম মানে নামটো আমুক ৰেকি আফ্ৰিদি, দেউতাৰ নাম আমুক, ঘৰ আমুক, আপোনাৰ বেল হৈছে, এনেকৈ মাতি থাকে, বা কাৰোবাৰ সাজি দিব লাগে কিবা দিব লাগে, এইবিলাক মাতি থাকে, বহুত ডাঙৰ এৰিয়া ন, তাত মাতি থাকে, মাতি পেলাই যাব লাগে। চ' আমি চবেই এই হন যিটো আছে, হনটোৰ তলতে গোটেইকেইটা বহি থাকোঁ, আমি প্ৰায় 36টা গোটেইকেইটা সেই হনটোৰ তলতে বহি থাকোঁ, বহি পেলাই শুনি থাকোঁ যে আমাক মাতিছে নেকি, আমাক মাতিছে নেকি, কথা বতৰা পাতি থাকোঁ ডেইলি, গৈ পেলাই খালি সেইখিনিতে গোটেইকেইটা বহি থাকে, গৈ পেলাই মানে কোনোবা এটা থাকিবই, ধৰক আমাৰ লগৰ যিকোনো 36টা আছিল ন, তাৰ লগৰ কেইটামান হ'লেও তাত বহিয়ে থাকিব অনু টাইম, যে কাৰোবাক আমাৰ লগৰ কাৰোবাক মাতিছে নেকি, সেইটো শুনিবলৈ কাৰণে বহি থাকে। 4 নম্বৰ দিনলৈকে আমাক কাকো মতাই নাই। তাৰপিছতে যেতিয়া আমাৰ 5 নম্বৰ দিন হ'ল, 5 নম্বৰ দিনত আমাৰ পৱনক মাতি দিলে, পৱনক মাতিলে এনেকৈ 2টা 3টামানক মানে বেল হৈ গ'ল সিহঁতৰ, আমাৰ বেল হোৱা নাই, বহি আছোঁ তাতে, বহি আছোঁ, বহি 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 মানে কি হ'ব এতিয়া, আমাক মতাই নাই, কি হ'ব এতিয়া, এনেকৈ ভাবি আছোঁ। তাৰপিছত যেতিয়া 6 নম্বৰ দিনাখন মানে যেতিয়া মাতিছে, তেতিয়াহে মনটো ভাল লাগিছে যে এতিয়া আমি ঘৰলৈ যাব পাৰিম। আৰু তাতে মই যিবোৰ মানুহ লগ পাইছিলোঁ, মই যিটো শুইছিলোঁ প্ৰথমতে যেতিয়া আমি মানে কোৱাৰেণ্টাইনত আছিলোঁ, তেতিয়া শুইছিলোঁ, মোৰ লগত এটা আছিলে, সেইটো কি কেছ, চবেই মই কেছবোৰ ষ্টাডি কৰিছিলোঁ, যে কাক কোন কি কেছত আহিছে, কি কেছত আহিছে, তাত কিছুমান আহিছে বুঢ়া বুঢ়া মানুহ 5টামান পাইছোঁ, সেই ৰেপ কেছত আহিছে বুঢ়াকেইটা, তাৰপিছত কেইটামান আহিছে পুষ্পা, ধৰক এই গছৰ চোৰাং কাঠ ব্যৱসায়ী, চুই কৰি বেচে সেইবিলাক কাঠৰ 5টামানক পাইছোঁ। তাৰপিছত এটাক পাইছোঁ, 2টা কুলি পাইছোঁ, সেই 2টা কুলি এই ৰে'লত মানে কি হয়, এই চিলনী চুৰ পৰা মোবাইল চুৰ মানে কিনি লৈ বাহিৰত ছাপ্লাই দিয়ে সিহঁতে, সেনেকুৱা মানে 36-34টা মোবাইল সিহঁতক জব্দ হৈছে সিহঁতৰ পৰা। তাৰপিছতে 3টাক পাছোঁ সেনেকুৱা, সিহঁতে 400টা মোবাইল ছাপ্লাই দিছিলে, চুৰি মোবাইল 400টা। তাৰপিছতে এনেকুৱা মানে ধৰক কিছুমান কিছুমানক মই এনেকুৱা এনেকুৱা কেছত কিছুমানক দেখিছোঁ, কণী চুৰ কেছত আছে কিছুমান, কিছুমান আছে এই দেৱালীত যে বোম ফুটাই যে, সেই বোম ফুটোৱা কেছতো আছে, যিহেতু কিছুমান জেগাত বোম ফুটোৱা এলাও নাই, সেনেকুৱা জেগাত বোম ফুটোৱাৰ কাৰণে সিহঁতে সেয়া কেছতো জেল হৈ আছে কিছুমান। 2টাক জমনি, সিহঁত 2টা মানে চাইকেল চুৰ, হে 2টা, এটাই এটাই চলাইছে, এটা কেৰিয়াত বহি চুৰ কৰি আনিছিল চাইকেল, 2টাকে ধৰি 2টাই জেল, সেনেকুৱাও পাইছোঁ। এটা চিলিণ্ডাৰ চুৰ এটা পাইছোঁ, চিলিণ্ডাৰ চুৰটো ইণ্টাৰেষ্টিং কথা এটা আছে শুনক, মানে কি হ'ল আমাৰ ৰুমত আৰু এটা আছিলে, এটা SI এটা আছিলে আৰু এটা লগতে কনষ্টেবলটো, 2টা মানে গৰু চুৰ কেছত এটা সোমালহি, হা গৰু মানে চুৰ কৰি আনিছিলে, সিহঁতে ধৰি পেলাই সিহঁতে বাহিৰে বাহিৰে বেচি দিয়া সেনেকুৱা এটা কেছত আহি সোমাইছিলে। চ' সেইটো মানে মোৰ ওচৰতে আছিলে যিহেতু। তাৰপিছত কি হ'ল, সিহঁতে যেতিয়া আহিছিলে মানে আমি যেতিয়া ধৰক 3 দিনমান হৈছে আমাৰ তাত থকা মানে জেলত থকা, তাৰপিছত সিহঁতে আহিছে এনেকুৈ ডাঙৰ খজু খজু যে খজু টেমা লৈ আহিছে, কাজু বাদাম লৈ আহিছে, এনেকৈ কিবা কিবি লৈ আহিছে আৰু বেগত থৈ দিছে। তাৰপিছতে কি হ'ল, সিহঁত মানে আহিছে খুলি পেলাই 2টা খজু খাইছে, কাজু বাদাম 2 ডোখৰ খাইছে, খাই পেলাই আকৌ টেমাটো ভৰাই থৈ দিছে, চুকিতে চাই আছে। ৰাতি কি হ'ল, ৰাতিৰ সময় মানে ৰাতি হৈছে পূৰা মানে ধৰক 12টা 1 বজাত, আমাক এতিয়া টোপনি অহা নাই, বহি আছোঁ চাই আছোঁ আৰু, চুকিতে আনি বেগৰ চেন খুলি মানে খজুকেইটা কাজু বাদাম উলিয়াই লৈ গোটেই খাই সেইফালে টেমা চেমা পেলাই থৈ দিছে নহয়, উঠি পেলাই SIটো উঠি পেলাই চাইছে, মোক কি হ'লে, খজু বাদাম নাই, হেৰি নাই, কি হ'লে, কোনে নিলে, তাৰপিছত দিছে টেমা সেইফালে পৰি আছে। মানে চাওক, চুৰ কেছত গৈ সোমাইছেগৈ জেলত, আকৌ জেলতো চুৰ কৰিছেগৈ, ভাবি চাওক কেনেকুৱা চুৰ। আপোনালোকক এটাই কথা ক'ম,
মানে মানুহক কেতিয়াও বিশ্বাস নকৰিব। এটা মই পাছোঁ এনেকুৱা যে তেওঁ এজন বন্ধুক, বন্ধু এজনক তেওঁ গাড়ীখন ভাড়া কৰি লৈ গৈছিলে অৰুণাচল। অৰুণাচল লৈ গৈ পেলাই বন্ধুজনৰ নতুন গাড়ী আছিলে, ভাড়া কৰি লৈ গৈছে তাৰ লগৰ এটাই, লগত আৰু দুটা গৈছে। লগত নি পেলাই কেবুল দি ডিঙিত মেৰিয়াই মাৰি পেলাই লগৰটোক, গাড়ীখন বেচি দিবৰ কাৰণে লগৰটোক ডিঙিত মানে কেবুল দি মেৰিয়াই মাৰি পেলালে। সেনেকুৱা এটা কেছত মাৰ্ডাৰ এটা সোমাইছে। আৰু মই যিটো শুইছিলোঁ, মোৰ লগত এটা ছাইডে শুইছে, সেই তিনিটা মানুহ গুলীয়াই মাৰিছে মোৰ ছাইডতে শুইছে। এফালে শোৱাটো এটা মানুহ ডিঙি কাটি মাৰিছে। এনেকুৱা মানুহৰ লগত শুবলগীয়া আছে, উপায় নাই। চ' মই আপোনালোকক এটাই ক'ম যে মানুহক কেতিয়াও চকুমুঠি বিশ্বাস নকৰিব, এটা কথা মনত ৰাখিব। যদি তাক ভালকৈ পাৰ্চনেলি চিনি নাপায়, চকুমুঠি কাকো বিশ্বাস নকৰিব। কাৰণ আৰু লাইফত কেতিয়াবা কাৰোবাক মানে এটা ক্ৰাইম কৰাৰ আগতে বহুত 10 বাৰ ভাবি চাব। ভিতৰত কিছুমান বহুত ল'ৰা এনেকুৱা আছে, এটেম্পটো মাৰ্ডাৰ কেছত তেওঁলোক আহিছে। এটেম্পটো মাৰ্ডাৰ মানে কি, ঘুচি মানে কাজিয়া লাগি পেলাই এনেকুৱাকৈ মাৰি পেলাব বিচাৰে, যে এইটো এটেম্পটো মাৰ্ডাৰ, মাৰি পেলাব বিচৰা কেছত আহি পেলাই প্ৰায় 10-15টামানক মই পাইছোঁ সেনেকুৱা কেছত তেওঁলোক আহিছে। চ' জীৱনত কাজিয়া লগাৰ আগতে, কাৰোবাক বেয়াকৈ কোৱাৰ আগতে, বা এনেকুৱা কামত ইনভল্ভ হোৱাৰ আগতে এবাৰ ভাবি চাব। ভিতৰত যদি জীৱন হৈ এবাৰ যায় ন, সি জীৱনত মই তেতিয়াই কাণত ধৰি আহিছোঁ যে লাইফত মই আৰু কেতিয়াও ইয়ালৈ নাহোঁ। তাত থকাতকৈ আপোনালোকে ভাবিব যে মই ইয়াত থকাতকৈ লাগিলে মই যোগালী কৰিম, লাগিলে বেলেগৰ ঘৰত বাচন মাজিম, হোটেলত কাম কৰিম, সেনেকৈ চলিম, তথাপিও মই ইয়াত নাথাকোঁ। এনেকুৱা এটা ফিল আহিব আপোনালোকক, মই কৈছোঁ আপোনালোকৰ 100% এনেকুৱা ফিল আহিবই আহিব, মোৰো আহিছিলে। মই কেতিয়াও আৰু এনেকুৱা হেৰি নকৰোঁ বুলি মই কাণত ধৰি ওলাইছোঁ তাৰপৰাই। চলো আমি ধৰক এটা এক্সপিৰিয়েঞ্চ পাই আহিলোঁ, যথেষ্ট এটা অভিজ্ঞতা পালোঁ। বহুত কেচবুক চাচোঁ ন, কাক আমুক তাত বহুত মানুহ আছিলে, বাৰ্মিছ আছিলে, নিগ্ৰো আছিলে, তাত ৱেষ্ট ইণ্ডিজৰ নিগ্ৰো আছিলে, বাৰ্মিছ আমাৰ ব্ৰহ্মদেশৰ বাৰ্মিছ আছিলে, ম্যানমাৰৰ, এনেকুৱা চব মানে মানুহ আছিলে, ঠিক আছে। চবৰে বেলেগ বেলেগ কেচত চব মানুহক চাইছোঁ ন বস্তুবিলাক। এনেকুৱা লাগিছিল যে মই কেতিয়াও ইয়াত আৰু লাইফত কেতিয়াও নাহোঁ বুলি মই তাতে কাণত ধৰি আহিছোঁ। আপোনালোকক ক'ম যে জীৱনত কাজিয়া পেচাল কৰাৰ আগতে, কিবা এটা ক্ৰাইম কৰাৰ আগতে 10 বাৰ ভাবি চাব। কাৰণ এইটো যিটো লাইফটো আপুনি জীয়াই আছে বৰ্তমান ন, এইটো মানে ইমান এটা হেপী লাইফ ন, আৰু কেতিয়াও তাত সেইটো তাত যে এনেকুৱা মানে আপুনি 1947 আগত গুচি যাব, মোবাইল ফোন নাই, কোনো মানুহৰ মোবাইল ফোন নাই তাত, কাৰো হেৰি নাই, গান বাজনা নাই, একদম মানে এনেকুৱা এটা একে বহু পুৰণা দিনৰ নিচিনা গুচি যাব নিচিনা লাগিব। সেইকাৰণে মই আপোনালোকক কৈছোঁ যে যি কৰাৰ আগতে, কিবাকিবি যদি ক্ৰাইম কৰাৰ আগত বা কাৰোবাৰ লগত কাজিয়া পেচাল ডাঙৰকৈ কিবা এটা হেৰি কৰাৰ আগতে 10 বাৰ ভাবি চাব, মই সেইটো কাৰণে কৈছোঁ, ঠিক আছে। চ' মই আজি মোৰ নিজৰ যিটো এক্সপিৰিয়েঞ্চটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যে কেনেকুৱা কি হৈছিলে। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।